সকলকে নমস্কার, সকলকে কৃষ্ণ। আর আপনাদের দেখিছে আজি মই এটা বেলেগ রূপত। হয় বন্ধুসকল, আমার গাঁত পাতিছে আজি বৰসভা। বৰসভাত যাও আর ঘর পাপা মা ভন্টি সকল গলেই, মানে মোরে এটা অল্প দেরি হয়েছে বৰসভাৰ কারণে, দুদিনের কারণে ঘর আহিলো। আর সকলে জানে বৰসভা এটা কিমান পবিত্র বস্তু। সেই পবিত্র ভাগ আমার ইয়াতনো কিদরে নিয়ম নীতি করে, এটা কিছু সময়তো পাৰে হৈ গ'ল, তথাপিও মই এতিয়া যাওঁ ভিডিঅ'টোত। আজি তোমালোক সকলো মোৰ লগতে থাকা, আৰু যিসকলে মোৰ ইউটিউব আৰু ফেচবুক পেজত চাই আছে, যিসকলে ইমান মৰম চাপৰ্ট কৰি আছে, সকলোকে বহুত বহুত ধন্যবাদ। তেওঁলোকে সকলোকে গৰমৰ বহুত শুভেচ্ছা থাকিল। তেওঁলোক গৰম বহুতে পৰিছে, যিয়ে নহওক গৰমক আমি নেওচি হ'লেও আগবাঢ়ি যাব লাগিব। তেতিয়াহ'লে গ'লক কৃষ্ণ। আর এয়াই হৈছে আমার সকলোৰে মৰমৰ নামঘৰ ভাগ। আর প্রতি বছরে গাঁৱৰ মানুহ এনেকৈ সকলোৱে মিলি নামঘৰত এইদৰে বৰসভা পালন কৰা হয়। আর নামঘৰৰ আমাৰ সৰু পৰিবেশটো আৰু ময়ো এতিয়া হৰি মন্দিৰৰ ভিতৰত সোমাই আহি সেৱা ভাগ লৈ ললোঁ। সঁচা কথা ক'বলৈ গ'লে মানে মোৰ লাজ লাগিছে, চবেই বগা বগা একদম ধুনীয়াকৈ চাৰ্ট পিন্ধি আহিছে, মই এডাল কি পিন্ধি আহিছে জধলা মধলাকৈ। আৰু আমাৰ মা আৰু এইফালে আমাৰ গাঁৱৰ সকলো গোপিনীসকলে চাহ দিবলৈ, মানে মই সেৱা লোৱাৰ পিছত সকলোকে চাহ খাবলৈ মাতি আনে। আৰু এইকেইটাই মই মাকো মাতিলোঁ, এয়া আমাৰ মাও আহিছে। মাক এটাই সুধিলোঁ, মানে বগাৰ চাৰ্ট বগাৰ স্পৰ্টিং মোক সুধিল, মায়ে কৈছোঁ হ'ব, ময়ো পাহৰি থাকিলোঁ, ভিতৰতে সোমাই থাকিলে। আৰু সঁচা কথা ক'বলৈ গ'লে হৰি মন্দিৰত যা গ'লে মানে বগা চাৰ্টটো পিন্ধি গ'লে অলপ মনটো ভাল লাগে, তথাপিও একো নাই, কিনো ক'ম। হৰি মন্দিৰত আহি তামোলখন যদি নাখায় কেনেকৈ হ'ব? আৰু হৰি মন্দিৰৰ তামোলখনৰ বহুত গুণো আছে। আৰু এয়া এইফালে পঢ়ি আছে দিহানাম। সকলোফালে দিহানাম বেলেগ বেলেগ ধৰণে গোৱা হয়, আৰু আমাৰ ফালে এনেদৰে গোৱা হয়। আৰু দিহানামত মোকো খুব জোৰ কৰিছিলে বহিবলৈ, আৰু যদি মই বহোঁ মই আপোনালোককনো ভিডিঅ'টো কেনেকৈ দেখাম। আৰু সেই মুহূৰ্ততে বতাহো আহিলে বাহিৰত, আৰু এই গছজোপা আম গছজোপাত আম এটাও নাই, কিন্তু খুব ভাগ্যৱান মোৰ সন্মুখতে এটা আম সৰি পৰিল। আৰু এইফালে দাদাও আহিলে, আৰু এইফালে দিহানামৰ মাজত আকৌ আমাক খাবলৈ মাতিলে জলপান, মানে কিছুমানে দৈৰ লগত খায়। আৰু মই ভাবিলোঁ কি, মই আলুৰ লগতে পিটিকি এইফালে আদা জলকীয়া মিঠাতেল অলপ দি দিলে সৰিয়হ, আৰু এনেকৈ জলপানৰ মানে সোৱাদটোৱে বহুত বেলেগ। নামঘৰৰ হৰি মন্দিৰৰ জলপান আৰু কোমল চাউল। আৰু এইফালে গোপিনীসকলো সকলোৱে বহি এনেদৰে খাই আছে, যিসকল আহি আছে। আৰু এইফালেও এইদৰে ইয়াত গায়ন গাই আছে। আৰু হৰি মন্দিৰৰ সকলো কৰ্ম শেষ হোৱাৰ পিছতে আমাৰ প্ৰসাদ দিলে, আৰু প্ৰসাদ ভাগ খায়ো মই অলপ বাহিৰলৈ ওলাই আহিলোঁ। আৰু বাহিৰৰ পৰিৱেশটো বৰষুণো দিলে, বতাহো দিলে, খুব ধুনীয়া হ'ল। আৰু এটা খুব ধুনীয়া দৃশ্য হঠাৎ দেখাবলৈ, তোমালোকেও ভাল পাবা। আৰু যিসকলে ইমান মৰম চাপৰ্ট কৰি আছে সকলোকে বহুত বহুত ধন্যবাদ, একদম অন্তৰৰ পৰা লাভ। আকৌ পুনৰ আন এটা ভিডিঅ'ত লগ পাম। আজিলৈ সকলোকে বাই বাই কৃষ্ণ।